ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মোৰো ভাল। আজি মই আপোনালোকৰ ওচৰত চাদৰ এখনত কেনেকৈ পটি লগালোঁ সেই ভিডিঅ'টোকে দেখুৱাম। এয়া চাওক, এইখন হৈছে মোৰ চাদৰখন। এয়া মই পটিটো লগালোৱে আৰু ভিডিঅ'টো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম। সেই ভাবিছোঁ আপোনালোকৰ ভিডিঅ'টো মই শ্বেয়াৰ কৰোঁ। এইখন মোৰ বাইদেৱে বোৱা হয়। বাইদেৱে মোক চিলাবলৈ দিছে। এইখন আজি মই আপোনালোকক চিলাই দেখুৱাম। মোৰ ভিডিঅ'বিলাক যদি চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। আহক তেতিয়াহ'লে মই চিলাই ভিডিঅ'টো আৰম্ভ কৰোঁ। বলক। এয়া চাওক, এইখন হৈছে মোৰ চাদৰ আৰু এইকেইটা হৈছে মোৰ পটি। মই পটিকেইটা এনেকৈ মেলি লৈছোঁ। মেলি লৈ ইয়াতে মই কাটি যাম এটা এটা পিচ। এয়া চাওক, মই এনেকৈ এতিয়া গোটেইকেইটা কাটি ল'ম। এয়া চাওক, মোৰ গোটেইকেইটা পাৰি কাটা হৈ গ'ল। এতিয়া মই এইটো মূৰ আৰু সেইটো মূৰ দুয়োটা মিলাই ল'ম। মিলাই লৈ ইয়াতে সমানকৈ লৈছোঁ মিলাই। এয়া চাওক, এয়া সমানকৈ মিলাই লৈছোঁ। মিলাই লৈ মই ইয়াতে এনেকৈ এটা চিলাই মাৰি যাম। এয়া চাওক, মই এনেকৈ চিলাই মাৰি দিছোঁ আৰু এটা মই এনেকৈ চিলাই মাৰি দিম। এনেকৈ চিলাই মাৰিলে এইটো ধুনীয়া হয়, বহি যায় মানে পাট্টিটো। এয়া চাওক, মই এনেকৈ চিলাই মাৰি দিছোঁ আৰু এনেকৈ মই গোটেইকেইটা পাৰিয়ে মই এনেকৈ চিলাই ল'ম। এয়া চাওক, এই দুয়োটা পাৰি মই এনেকৈ চিলাই লৈছোঁ। এতিয়া এই চাদৰখনত মই লগাই যাম। এয়া এইখন চাদৰখন। এয়া চাদৰখন মই ধুনীয়াকৈ এনেকৈ পাৰি লৈছোঁ। পাৰি লৈ ইয়াৰ মূৰৰ ভাগৰ পৰা মই চিলাই যাম। এয়া চাওক, এয়া পাৰিটোত মই এনেকৈ এটা ভাঁজ দি ল'ম। ভাঁজ দিলে এয়া চাওক, মূৰৰ ভাগৰ পৰা মই এতিয়া চিলাই যাম। এয়া
এয়া চাওক সেইখন মোৰ মূৰৰ ভাগটো চিলাই হৈ গ'ল। এতিয়া মই ইয়াতে আৰু এটা ভাঁজ দি ল'ম। ভাঁজ দি লৈ মই আৰু এনেকৈ চিলাই মাৰি যাম। এয়া মই ভাঁজটা দি লৈছোঁ। ভাঁজটা লৈ এয়া এনেকৈ চিলাই যাম মই। এয়া চাওক মোৰ এইটো চিলাই কৰা হৈ গ'ল। এয়া দেখিছে নহয়। আৰু যিবিলাক এক্সট্ৰা সূতা আছে সেইবিলাক মই এনেকৈ কাটি দিম। আৰু এইফালৰ ছাইডৰ দৰে মই সেইফালৰ ছাইডটো এনেকৈ চিলাই ল'ম। এয়া আৰু এতিয়া এই চাদৰৰ মূৰৰ ভাগটো আছে নহয়, এই মূৰৰ ভাগটো মই ইয়াত এনেকৈ এটা ভাঁজ দি ল'ম। ভাঁজ দি আৰু এটা এনেকৈ ভাঁজ দিম। দুটা ভাঁজ দিছোঁ। ভাঁজ দি ইয়াতে মই এটা এনেকৈ চিলাই মাৰি যাম। আৰু এনেকৈ মই চিলাই মাৰি দিছোঁ। আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে কাষত থকা বেল আইকনটো বজাই দিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, পুনৰ লগ পাম। বাই।